আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ এটা কথা বহু সময়তে গম পোৱা যায় বা শুনা যায় বা কোৱা যায় বা ইনফেক্ট ধৰি লওক মোকো কয় বা আপোনালোকে যদি ক'ৰবাত কিবা কৰি আছে আপোনালোকেও সেই কথা তেনেকুৱা ধৰণৰ শুনিছে যে বহু ক্ষেত্ৰত আপোনালোকৰ যিসকল মানুহে কাম কৰে মানে যিসকলে ধৰি লওক চাকৰি কৰি আছে এইসকল মানুহে আপোনালোকক হয়তো এপ্ৰ'চ কৰে যে ট্ৰাঞ্চফাৰৰ ক্ষেত্ৰত হওক বা তেওঁলোকৰ অফিচত যদি কিবা সমস্যা হৈ আছে সেই ক্ষেত্ৰত ধৰি লওক বস্তুবিলাক ধৰি লওক মিডিয়েটৰ হিচাপে আপোনালোকে কাম কৰিবলৈ ধৰি লওক তেনেকুৱা ধৰণৰ কথা আপোনালোকক কয় বা ধৰি লওক কোনোবা মন্ত্ৰীৰ পৰা কিবা এটা ৰেকমেণ্ডেশ্যন কৰাই পেলাই তেওঁলোকৰ ট্ৰাঞ্চফাৰৰ ক্ষেত্ৰত হওক কিবা ক্ষেত্ৰত হওক তেনেকুৱা ধৰণৰ কিবা এটা কৰিবলৈ ধৰি লওক কয় চ' এনেকুৱা ধৰণৰ বহু সময়ত বহু ধৰণৰ কথা তেনেকুৱা কোৱা দেখা যায় প্ৰথম কথা যে যদি আপোনালোকে মই সকলোকে কৈছোঁ যিসকলে পূৰ মানে পূৰ্বৰ পৰা চাকৰি কৰি আছে বা যোৱা এৰিয়াৰীত যিসকল সোমাইছে আপোনালোকে যদি কিবা যদি চাকৰি আপোনালোকে কৰে তেনেহ'লে আপোনালোকে এটা বস্তু জানিব লাগিব আপোনালোকে যিটো অফিচতে আপোনালোকক কৰক আপোনালোকৰ যিজন হেড থাকে সেই হেডজন আপোনালোকৰ কণ্ট্ৰলিং অথৰিটি হয় বা কেতিয়াবা সেই হেডজন আপোনালোকৰ এপইণ্টিং অথৰিটিও হ'ব পাৰে চ' কেইবাটাও আপোনালোকৰ বস্তু থাকে কণ্ট্ৰলিং অথৰিটি থাকে আপোনালোকৰ এপইণ্টিং অথৰিটি থাকে আপোনালোকৰ ধৰি লওক তাৰ ওপৰতো বেলেগ বেলেগ মানুহ থাকে চ' এটা প্ৰপাৰ এটা আপোনালোকৰ এটা মানে ছিষ্টেম আছে যে আপোনালোকৰ আজি ছাপ'জ মই ফৰ এক্সাম্পল কৈছোঁ যে আপুনি আজি ধৰি লওক পি ডাব্লিউ ডিত এটা এছ ডি অফিচ এটাত আছে ধৰি লওক এচিষ্টেণ্ট একজিকিউটিভ ইঞ্জিনিয়াৰৰ অফিচ এটাত আছে চ' এ ডাব্লি অফিচত আপুনি যেতিয়া আছে চ' আপুনি প্ৰথমতে আপোনাৰ যদি কিবা সমস্যা হয় আপোনাক যদি কিবা ট্ৰাছফাৰ লাগে তেন্তে আপুনি এ ডাব্লিজনক আপুনি এপ্ৰ'চ কৰিব চ' সেই ই ডাব্লিউ জনে সেই বস্তুটো আপোনালোকৰ একজিকিউটিভ ইঞ্জিনিয়াৰলৈ ফৰৱাৰ্ড কৰিব এক্সিকিউটিভে সেই বস্তুটো আপোনালোকৰ ছুপ্ৰিনটেণ্ডিং ইঞ্জিনিয়াৰলে ফৰৱাৰ্ড কৰিব ছুপ্ৰিনটেণ্ডিঙে আপোনালোকৰ চিফ ইঞ্জিনিয়াৰলৈ ফৰৱাৰ্ড কৰিব চিফ ইঞ্জিনিয়াৰে আপোনালোকৰ ফাৰ্ডাৰ সেই বস্তুখিনি আপোনালোকৰ স্পেচিয়েল চিফ চৰি স্পেচিয়েল ছেক্ৰেটেৰীলৈ সেইটো ফৰৱাৰ্ড কৰিব চ' তেনেকুৱা এটা আপোনালোকৰ ডিউ প্ৰচেছ এটা আছে ঠিক সেইদৰে শিক্ষকৰ ক্ষেত্ৰত ধৰি লওক আই এছক দিলে আই এছ এ আপোনালোকৰ ডাইৰেক্টৰলৈ পঠিয়াব তেনেকুৱা ধৰণৰ এটা প্ৰচেছ আছে কিন্তু এই সকলোবিলাক প্ৰক্ৰিয়াৰ মাজত এটা বস্তু দেখা যায় যে বহুখিনি মানুহে এই যিটো হাইডাৰ কি হয় এই বস্তুখিনি তেওঁলোকে মানে ভংগ কৰিবলৈ তেওঁলোকে কিছুমান কাম কৰা দেখা যায় ধৰি লওক আজি তেওঁলোকে নিজৰ কণ্ট্ৰলিং অথৰিটি বা এপইণ্টিং অথৰিটিক তেওঁলোকৰ যিজন মানে হেড আছে তেওঁলোকক তেওঁলোকে একো নকয় আৰু তেওঁলোকে ডাইৰেক্টলি এপ্লিকেশ্যন কৰে ধৰি লওক কোনোবা মন্ত্ৰী এজনক মানে ধৰি লওক এপ্লিকেশ্যন লিখে কোনোবা বিধায়ক এজনক এপ্লিকেশ্যন লিখে বা ডাইৰেক্টলি ডাইৰেক্টৰক এপ্লিকেশ্যন লিখে তেনেকুৱা ধৰণৰ কিছুমান বস্তু ধৰি লওক হৈ থাকে চ' সেইবিলাক ক্ষেত্ৰত কি হয় যেতিয়া আপোনালোকে এটা বাইপাছ কৰিবলৈ আপোনালোকৰ যিবিলাক কনট্ৰলিং অথৰিটি থাকে এইবিলাক বাইপাছ কৰি যেতিয়া আপোনালোকে এটা কাম কৰিবলৈ চেষ্টা কৰে বা আপোনালোকৰ ট্ৰাঞ্চফাৰৰ ক্ষেত্ৰত হওক বা যিকোনো সমস্যাৰ ক্ষেত্ৰতে হওক সেই বস্তুটো যেতিয়া আপোনালোকে কৰিবলৈ যায় দেন সেই বস্তুটো এটা ছিৰিয়াছলি ভিউ কৰা হয় আৰু এইটো আপোনালোকৰ যিটো ক'ড অফ কণ্ডাক্ট হয় অৰ্থাৎ আপোনালোকৰ যি ছাৰ্ভিচ ৰুলৰ যিটো কণ্ডাক্ট ৰুল আপোনালোকৰ আছে সেইটো ভায়লেশ্যন হয় চ' আপোনালোকৰ যিকোনো প্ৰব্লেম থাকে প্ৰথমতে আপোনালোকৰ নিজক নিজৰ যি ব্ৰাঞ্চ অফিচাৰ থাকক বা যি কনট্ৰলিং অফিচাৰ আপোনালোকৰ আছে বা যি আপোনালোকৰ এপইণ্টিং অফিচাৰ আছে সেই তেওঁলোকৰ আপোনালোকে জনাব লাগে ডাইৰেক্টলি আপোনালোকে অন্যান্য মানে বেলেগ ঠাইত আপোনালোকে গৈ পেলাই সেইবিলাক জনোৱাটো আপোনালোকৰ এটা ভুল কথা চ' মোকো সেই বস্তুবিলাক লৈ বহুতে ফোন কৰি থাকে যে তেওঁলোকে অসুবিধা পাইছে থাকিবলৈ তেওঁলোকৰ নিজৰ অফিচত বা তেওঁলোকৰ নিজৰ ঠাইত তেওঁলোকৰ বেলেগ জেগাত যাব লাগে কিন্তু এই বস্তুবিলাক নকৰিব বহুতক এই কথাবিলাক যেতিয়া কওঁ যে মোক নক'বা নিজৰ ঠাইত নিজৰ অফিচাৰক কোৱা তেওঁলোকক তেওঁলোকে সেই বস্তুবিলাক বেয়া পায় কিন্তু চাওক এই বস্তুটো আপোনালোকৰ ভালৰ কাৰণে কৈছোঁ কাৰণ আপোনালোকে এনেকুৱা ধৰণে যেতিয়া বাইপাছ কৰি পেলাই আপোনালোকে কিছুমান কাম কৰিবলৈ চেষ্টা কৰে তেতিয়া সেই বস্তুটো আপোনালোকৰ যিজন অফিচৰ হেড থাকে তেওঁলোকে বেয়া পায় আৰু আপোনালোকৰ যিখন এনুৱেল কনফিডেঞ্চিয়েল ৰিপৰ্ট থাকে বা স্পেচিয়েল ৰিপৰ্ট থাকে যিটো বছৰৰ যিটো ৰিপৰ্ট আপোনালোকৰ বনোৱা হয় সেইটোৰ ওপৰতে আপোনালোকৰ কিন্তু যিবিলাক প্ৰম'চন আপোনালোকৰ হয় সেইটো অফিচাৰ হওক লাগিলে এমপ্লয়ী হওক যিকোনো মানুহ হওক সকলোৰে ক্ষেত্ৰত সেই এনুৱেল কন কনফিডেঞ্চিয়েল ৰিপৰ্ট যিখন থাকে এচিয়াৰ থাকে সেইখন কিন্তু সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য হয় আৰু সেই বস্তুখন যদি বেয়া হয় আপোনালোকৰ সেইটো কিন্তু সমস্যা হ'ব চ' সদায় সেই বস্তুবিলাক আপোনালোকে মেইনটেইন কৰি চলিব চ' যদি আপোনালোকৰ কিবা দৰকাৰ আছে কিবা ট্ৰাঞ্চফাৰ লাগে আপোনালোকে মিউচুৱেল কৰে আপোনালোকে ওৱান ৱে কৰে এনিথিং মানে আপোনালোকৰ ছাৰ্ভিচ ৰিলেটেড যিকোনো বস্তু আপোনালোকৰ অফিচৰ যিজন হেড আছে সেইটো লৈ পেলাই কৰিব চ' এনেকুৱা ধৰণৰ বস্তু কিছুমান হৈ থকাৰ কাৰণে ৰিচেণ্টলি আপোনালোকৰ যি ছেকেণ্ডেৰী এডুকেশ্যনৰ ডাইৰেক্টৰৰ ফালৰ পৰা এখন লেটাৰো ওলোৱা হৈছিলে সেইটো পেপাৰ কাটিঙো আছে সেইটো মই আপোনালোকক লিখাই আছোঁ তাতে তেওঁ ক্লিয়াৰলি কৈছে যে এনেকুৱা ধৰণৰ যিবিলাক কাম কৰে যে মানে ধৰি লওক ডিপাৰ্টমেণ্ট থ্ৰু যদি নাহি পেলাই তেওঁলোকে ডাইৰেক্টলি কোনোবা মন্ত্ৰীক এপ্ৰ'চ কৰে কোনোবা বিধায়কক এপ্ৰ'চ কৰে কোনোবা অন্যান্য অফিচাৰ বা তেনেকুৱা বিষয়াক এপ্ৰ'চ কৰি পেলাই তেওঁলোকে কামটো কৰিবলৈ চেষ্টা কৰে সেই বস্তুটো বহুত বেয়া কথা হয় তেওঁলোকৰ কণ্ডাক্ট ৰুলৰ মানে বিৰুদ্ধাচৰণ হয় চ' এই বস্তুবিলাকৰ পৰা তেওঁলোকক অলপমান মানে বাছি চলিবলৈ তেওঁলোকক কোৱা হৈছে যাতে তেওঁলোকে পিছত সমস্যাত নপৰে চ' চাই লওঁ আহক কি লিখিছিলে চ' এইখন আপোনালোকে চাওক বদলি অথবা পদোন্নতি বিচাৰি পেলাই মন্ত্ৰী বিধায়কলৈ আবেদন নিষিদ্ধ চ' আমাৰ অসমত এইখন পাব্লিছ হৈছিলে পোন্ধৰ মাৰ্চত পদোন্নতি অৰ্থাৎ আপোনালোকৰ প্ৰমোচন বদলি অৰ্থাৎ আপোনালোকৰ ট্ৰাঞ্চফাৰ এইবিলাক বিচাৰি পেলাই শিক্ষক বা কৰ্মচাৰী যি হওক যি মানুহে হওক তেওঁলোকে মন্ত্ৰী বিধায়কলৈ আবেদন লিখিব নোৱাৰিব অৰ্থাৎ এপ্লিকেশ্যন লিখা এটা মানে বস্তু দেখা যায় যে যিকোনো এটা বস্তু যেতিয়া আপোনালোকৰ প্ৰয়োজন হয় আপোনালোকৰ প্ৰমোচন আপোনালোকে আপোনালোকক ট্ৰাঞ্চফাৰ লাগে তেতিয়া আপোনালোকে মন্ত্ৰী বা বিধায়ক এজনলৈ আপোনালোকে লিখে চ' এইটো সঁচা কথা বহুত আৰু ভাল হয় কোনোবা মন্ত্ৰীৰ লগত কোনোবা বিধায়কৰ লগত বা তেওঁলোকৰ ওচৰ পাজৰৰ মানুহৰ লগত চ' তেওঁলোকে সেই বস্তুটো তেনেকৈ মানে এপ্ৰ'চ কৰে ত' এই বস্তুটো কৈছে যে তেনেকুৱা ধৰণৰ লিখিব নোৱাৰিব বিভাগীয় বিষয়ত উদ্ধটন কৰ্তৃপক্ষৰ পৰিৱৰ্তে পোনপটীয়াকৈ বিধায়ক মন্ত্ৰী বা মুখ্যমন্ত্ৰীলৈ আবেদন পত্ৰ লিখিলে সংশ্লিষ্ট শিক্ষক কৰ্মচাৰীয়ে বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব লাগিব চ' ক্লিয়াৰলি কৈছে যে আপোনালোকে যদি মানে যিটো বিভাগীয় যি তেওঁলোকৰ মানে কৰ্তৃপক্ষ আছে অৰ্থাৎ উদ্বতন কৰ্তৃপক্ষ মানে কি ধৰি লওক আপোনাৰ মই ক'লোৱেই আপোনালোকৰ যিটো হাইকিট যায় আজি যদি স্কুলত কৰে আপোনালোকে বি এক দিলে ডি ইঅক দিলে বা আই এ এছ অক দিলে বা ডেপুটি ইনস্পেক্টৰ গিলে তেওঁলোকে ডাইৰেক্টৰলৈ প'ৰ্ট কৰি দিলে সেই ডিউ প্ৰচেছত যদি আপুনি নগৈ যদি ডাইৰেক্ট মন্ত্ৰী বিধায়ক বা চিফ মিনিষ্টাৰলৈ যদি বস্তুটো লিখে দেন সেইটো কিন্তু যদি গম পায় দেন ডেফিনেটলি আপোনাৰ ওপৰত কিন্তু মানে শাস্তিমূলক ব্যৱস্থা তেওঁলোকে কৰিব ৰাজ্যৰ শিক্ষক কৰ্মচাৰীলৈ এই কঠোৰখিনি প্ৰদান কৰিছে মাধ্যমিক শিক্ষাৰ সঞ্চালক মমতা হোজাই বৃহস্পতিবাৰে সঞ্চালক হুজাইয়ে প্ৰতিখন জিলাৰ বিদ্যালয় পৰিদৰ্শকলৈ এই জাননী প্ৰেৰণ কৰি কয় যে একাংশ শিক্ষক কৰ্মচাৰীয়ে বদলি পদোন্নতি জ্যেষ্ঠতা আৰু বিভাগীয় অন্য অন্যান্য বিষয়ত মন্ত্ৰী বিধায়কলৈ আবেদন কৰি আহিছে চ' আপোনালোকৰ মানে ট্ৰাঞ্চফাৰ হওক আপোনালোকৰ পষ্টিং হওক বা মানে প্ৰম'চন হওক বা যিটো ধৰি লওক আপোনালোকৰ জ্যেষ্ঠতা যিটো বুলি কয় যে ছিনিয়ৰিটি ইন চাৰ্ভিচ সেই বস্তুবিলাকৰ ক্ষেত্ৰত মন্ত্ৰী বিধায়কলৈ যি আবেদন দিয়ে সেই বস্তুটো তেওঁলোকে চিৰিয়াছলি ভিউ কৰিছে আনকি এনে প্ৰত্যেক আবেদন প্ৰত্যক্ষ আবেদন মুখ্যমন্ত্ৰীলৈকেও কৰিছে বিভাগীয় একোটি বিষয় উদঘাটন কৰ্তৃপক্ষক অৱগত নকৰাকৈ পোনপটীয়াকৈ প্ৰেৰণ কৰা সঞ্চালকালয়ে প্ৰতিদিনে মন্ত্ৰী বিধায়কৰ চুপাৰিছ লাভ কৰিবলগীয়া হৈছে চ' মন্ত্ৰী বিধায়কক যেতিয়া দিয়ে মন্ত্ৰী বিধায়কে যিহেতু ডাইৰেক্টৰক যেতিয়া কয় সেই বস্তুটো তেওঁলোকে অস্বস্তিত পৰিছে যে আমাক নজনোৱাকৈ তেওঁলোকে মন্ত্ৰী বিধায়কক কয় যাৰ কাৰণে আমাৰ সমস্যা হৈছে কাৰণ মন্ত্ৰী বিধায়কে যেতিয়া কয় সেইটো তেওঁলোকে ধৰি লওক অলপ সমস্যা পায় চ' যাৰ বাবে ৰাজ্য চৰকাৰে পাৰ্চনেল বিভাগৰ নাইণ্টিন এইট্টি ফ'ৰ চনৰ দহ ডিচেম্বৰত জাৰি কৰা এখন অফিচ মেম'ৰি নামৰ ভিত্তিত এতিয়াৰ পৰা বদলি পদোন্নতি বিচাৰি মন্ত্ৰী বিধায়কলৈ আবেদন লিখা শিক্ষক কৰ্মচাৰীৰ বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব বিভাগীয় বিষয় উদ্ধাৰ্তন কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰাৰ বাবেও নিৰ্দেশ দিছে সঞ্চালকে চ' তেওঁলোকে কৈছে যে কোনো ধৰণৰ বস্তু কাকো বেলেগক দিব নোৱাৰিব আপোনালোকে ডিপাৰ্টমেণ্ট থ্ৰু দিয়ে ৰাউট কৰি পেলাই আপোনালোকে দিব লাগিব চ' এইটো আপোনালোকে কিন্তু ছিৰিয়াছলি চাব বস্তুবিলাক চাব যে যদি আপোনালোকে এনেকুৱা ধৰণৰ কাম যদি আপোনালোকে কৰিছে যে আপোনালোকে ডাইৰেক্টলি নিজৰ ধৰি লওক ডিপাৰ্টমেণ্টৰ থ্ৰু দি আপোনালোকে নগৈ পেলাই যদি কোনোবা মন্ত্ৰী বিধায়ক বা অন্যান্য কোনোবা মানুহৰ থ্ৰু দি যদি এনেকুৱা কাম কৰিবলৈ চেষ্টা কৰিছে দেন এতিয়াৰে পৰা আপোনালোক অলপমান সাৱধান হ'ব কাৰণ এনেকুৱা ধৰণৰ বস্তু যদি তেওঁলোকে যদি পায় ডেন ডেফিনেটলি আপোনালোকৰ ওপৰত কিন্তু বিভাগীয় শাস্তি আপোনালোকৰ ওপৰত হ'ব চৌকচ খাব পাৰে আপোনালোকৰ ছাছপেনশ্যন হ'ব পাৰে বা ডিপাৰ্টমেণ্টেল প্ৰচিডিং চলিব পাৰে চ' এইবিলাক আপোনালোকে বস্তুবিলাক নকৰিব ডিউ প্ৰচেছ থ্ৰু দি আপোনালোকৰ ডিপাৰ্টমেণ্ট থ্ৰু দি আপোনালোকে যাব আৰু সেই হিচাপে আপোনালোকে কাম কাজ কৰি পেলাই আপোনালোকৰ যি ট্ৰাঞ্চফাৰ থাকে প'ষ্টিং থাকে আপোনালোকৰ ছিনিঅৰিটি থাকে সকলোখিনি বস্তু আপোনালোকে তেনেদৰে কৰিব চ' এই যি আপোনালোকৰ অ' এমখন আছিলে এই অ' এমখনৰ থ্ৰু মানে যিটো কৈছে যে কোনো মন্ত্ৰী বিধায়ক বা চি এমলৈ আপোনালোকে বস্তুবিলাক দিব নোৱাৰিব আৰু ধৰি লওক যিখিনি কাম কাজ আপোনালোকে কৰিব লাগে সেইটো আপোনালোকে থ্ৰু ডিপাৰ্টমেণ্টেল আপোনালোকে কৰিব লাগিব সেই হিচাপে আপোনালোকে কামবিলাক কৰিব চ' মই মানে মই পাৰ্চনেলি মই এই বস্তুটো মই দিয়াৰ ইমান কথা নাই কিন্তু মই দিলোঁ এটা কাৰণে কাৰণ বহুতে মোকো সেই বস্তুটো লৈ পেলাই কৈ থাকে বা ফোন কৰে মই সেইটো কাৰণে কৈছোঁ যে এই বস্তুবিলাক আপোনালোকে নিজৰ ডিপাৰ্টমেণ্ট থ্ৰু দিয়ে আপোনালোকে হেণ্ডেল কৰিব নিজৰ ডিপাৰ্টমেণ্ট থ্ৰু দিয়ে আপোনালোকে কামবিলাক কৰিব চ' উইথ ডিউ প্ৰচেছ আপোনালোকে যদি ডিপাৰ্টমেণ্ট থ্ৰু দি যাক যায় আপোনালোকৰ কাম কাজ বিলাক অতি সুন্দৰকৈ তেনেকৈ হৈ যাব চ' অন্যান্য প্ৰক্ৰিয়াৰে আপোনালোকে কামবিলাক কৰিবলৈ চেষ্টা নকৰাটো ভাল কাৰণ সেইবিলাক হ'লে আপোনালোকৰ পাছত বহুত সমস্যা হ'ব চ' প্ৰথম কথা হৈছে যে যিবিলাক এচিয়াৰ হয় এনুৱেল কনভেনেন্সিয়েল ৰিপৰ্ট যিখন থাকে সেইখনৰ ভিত্তিত কিন্তু আপোনালোকৰ প্ৰম'শ্যন হওক চ' সকলোখিনি বস্তু আপোনালোকৰ সেইখনৰ ভিত্তিতে হয় চ' সেই এচিয়াৰখন আপোনালোকে কেতিয়াও বেয়া নকৰিব নিজৰ অফিচৰ যি হেড থাকে বা যি আপোনালোকৰ কণ্ট্ৰলিং অথৰিটি হওক এপইণ্টিং অথৰিটি হওক সেইসকলৰ ক্ষেত্ৰত ধৰি লওক আপোনালোকে এনেকুৱা ধৰণৰ মানে বাইপাছ কৰি পেলাই যদি কাম কৰে তেওঁলোকে বেয়া পাব এচিয়াৰখন আপোনালোকৰ বেয়া হ'ব এইবিলাক বস্তু আপোনালোকে নকৰিব চ' যিসকল নতুন মই তেওঁলোককো এই কথাটো বুজাই দিছোঁ আৰু যিসকলে নতুনকৈ পৰীক্ষা এ পি এছ চিত দি পেলাই লাগিলে পাছ কৰক বা অন্যান্য পৰীক্ষা দি পেলাই পাছ কৰক বা আগন্তুক এ ডি আৰ দিবলৈ গৈ আছে সকলোকে এই বস্তুটো কৈছোঁ যে এই বস্তুবিলাক আপোনালোকে কিন্তু অলপ চাই চিতি চলিব চ' ইমানেই আছিলে থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ'তহে অলপ পাম আজিলৈ ইমানেই